everyone, welcome জনাইছো অঞ্জলি ব্লগ বৰুৱা চেনেললৈকে সকলোকে আশা কৰো আপোনালোক সকলো ভালে আছে কুশলে আছে আজি মই একো ৰেচিপিও লৈ আহা নাই একো ব্লগিংও লৈ আহা নাই আজি মই কি লৈ আহিছো আপোনালোকৰ আগলৈ আজি মই এটা চ্যালেঞ্জ ভিডিও বনাম আপোনালোকৰ আগত এটো মোক ৰিকুৱেষ্ট কৰিছিলে আজি দুমাহ মানে হৈ গল জানানে মই কৰিম কে হাহক মানে পাহৰি মানে পিছই থাকোতে দুমাহে হৈ গল মই ভাবিছো আজি কিয়নো চ্যালেঞ্জটো পুৰা কৰো মই এটো কি চ্যালেঞ্জ কৰিব লিছে জানে নে আপোনালোকে মোক নহয় হাসিয়া দেখাব কৈছে হাসি মাৰি মানে কিবা হাই কৰি বলে হাসি মই এবাৰ হাসি নাহে এটা কি কৰিম মই হেকাতে মানে প্ৰস্তুত হ'বই পোৱা নাছিল এটো কৰিম বুলি আৰু এটা দিছে হুকান জলকীয়াটো পুৰি পেলাই হাসিয়া বলে হে দুইটা মই একেলগে চ্যালেঞ্জ কৰিব দিছে এতিয়া মই কৰিবলৈ ওলাইছো আপোনালোকে আই হোপ ভাল পায় নে নাপায় নাজানো যদি ভাল পায় লাইক কৰিব শ্বেয়াৰ কৰিব মোৰ চেনেলটো যি সকল নতুন আহিছে সাবস্ক্ৰাইব কৰিব লগতে বেল আইকন প্ৰেছ কৰি দিব বেল আইকন প্ৰেছ কৰি দিলে মই যিকোনো ভিডিও ডালিলে আপোনালোকে নোটিফিকেশন প্ৰথমতেই গুচি যাব হে কাৰণে সাবস্ক্ৰাইব কৰাৰ লগতে বেলটো দবাবই এতিয়া মই চ্যালেঞ্জটো পুৰা কৰিবলৈ ধৰিছো আৰু মই এতিয়া কি কৰিছো মই লগত সব যোগাৰ কৰি লৈছো জানে নে এয়া এখন কাগজৰ মই এটো বনাই লৈছো এটো দেখিছনে এটো বনাই লৈছো এটো এটা মই হাসিয়াব লাগিব আৰু দুটা এয়া জলকীয়া লৈ লৈছে এই দুটা জলকীয়া দেখিছে এই দুটা যিকোনো পাৰুনে নোৱাৰো নেজানো দে মই কৰিবলে মানে আগবাঢ়ি আহিছো বহুত দিনৰ পৰা মই আজি কৰিম কালি কৰিম মই নিজকে হাহক কৰি গোটাবই পোৱা নাই মোৰ নহব লাগে আৰু মই ইমান হাসি নাম নোলাই এতিয়া মই এডাল লৈ লৈছো লৈ পেলাই এতিয়া মই ইয়াত হাসি আপোনালোকৰ আগত দেখাম লগতে ৰুমালখনো লৈ লৈছো এতিয়া আপোনালোকে চাই থাকক ভিডিওটো মই আৰম্ভ কৰিয়ে দিছো আৰু এতিয়া মই কেনেকৈ হাসিয়াব পাৰো মই ষ্টাৰ্ট কৰি দিছো এতিয়া আপোনালোকে এনজয় কৰক এটা লিখিছেনে মই এতিয়া এইটো ডাকত এতিয়া ভৰাম এটা হাসি আহিলে আৰু এটা মই দুটা তিনটাহে কৰিব পাৰিম বেছি কৰিব নোৱাৰো মোৰ সাইনাসো আছে ইমান তথাপি মই ইমান হাসি আহিলে ভাল কিন্তু হাসি নহয় আৰু এটা কৰি দেখাম মই দুটা কৰিলো আৰু এটা তিনটাহে কৰিম তাতকে নকওঁ পুৰা হেৰি হৈ গৈছো পানী চানি ওলাই গৈছে গুটে আৰু এটা কৰো মই এটো 3 নম্বৰ হয় এটা তিনটা মই এটো এডালেদি হাসি আপোনালোকক পুৰা দেখালো আৰু এটা চ্যালেঞ্জ কৰিম লগতে 1 নম্বৰটো হৈ গৈছে আৰু 2 নম্বৰটো কৰিম এতিয়া 2 নম্বৰটো মই দুটা হুকান জলকীয়া লৈ লৈছো এতিয়া এটো পুৰিব লাগিব পুৰি পেলাই মই এটো হাসি এটো এটা কেনেকৈ কৰো মই এটো কৰিবলৈ এটা মই প্ৰস্তুতে হ'ব নাই আৰু ভিউৱাৰ্ছে ৰিকুৱেষ্ট কৰিলেটো মই ৰিকুৱেষ্ট পুৰা কৰিবলৈ যোনে যি ৰিকুৱেষ্ট কৰে মই পুৰা কৰিবলৈ চেষ্টা কৰো এটোহে কৰিবলৈ হেৰি কৰিব পৰা নাছিলো দেখিছানে মোৰ পুৰা চকুৱেদি পানী চানি ওলাই গৈছে কেনেকৈ হাসিয়ালো একদম ভালো লাগি গৈছে হাসিয়া দিয়া লগে কিন্তু মই এনেকৈ নাহে কিন্তু আজি কিন্তু কি নাজানো আপোনালোকক দেখাবৰ কাৰণে নেকি মোৰ হাসিটো আহিলে আৰু মই এতিয়া এটো জ্বলাই পেলাই এটো হাসিটো মই আপোনালোকক কৰি দেখাম প্ৰথমটো চ্যালেঞ্জ মই পুৰা কৰি দিছো এতিয়া দ্বিতীয়টো চ্যালেঞ্জ কৰিবলৈ ওলাইছো তাৰ কাৰণে হুকান জলকীয়াটো লৈ লৈছো এটা মম লৈছো মই এডালত জ্বলাই লৈ পেলাই মই হাসিয়াই দেখাব লাগে প্ৰথমটো কৰি দেখালো আপোনালোকৰ চাগে ভালেই লাগিলে দেখি এতিয়াও মোৰ হেৰি লাগি আছে মইতো নাহে বুলিয়ে ভাবিছিলো হাসি কিন্তু আহিলে আপোনালোকে দুটা ৰিকুৱেষ্ট আহিছে একেলগে মই এটা মোক এনেকৈ কৰিব কৈছে আৰু এটা হুকান জলকীয়া দি কৰিব কৈছে এতিয়া মই দুটা একেলগে মই একেদিনাই পুৰা কৰিটো দুদিনৰ ৰিস্কটো নলওঁ এটাটো কৰি দেখালো সেইটো হাসি আহিলে আপোনালোকক দেখালো এতিয়া 2 নম্বৰটো চ্যালেঞ্জ কৰিবলৈ ওলাইছো নেজানে এতিয়া জলকীয়া এনে মানুহ থাকিব নোৱাৰে এটো পুৰি দিয়াৰ লগে কি হয় এটা ভগৱানে জানে আৰু তথাপি মই আপোনালোকৰ ৰিকুৱেষ্টটো পুৰা কৰিব বিচাৰিছো যিহেতু আপোনালোকৰ ভিউৱাৰ্ছ আপোনালোকে কিবা এটা ক'লেতো মোৰ দেখিছেনে মই এতিয়া এডাল জ্বলাই লওঁ
মমডাল জ্বলাই পেলাই এডাল এতিয়া মই মম জ্বলাই লৈছোঁ দেখিছেনে জ্বলাই নাই মমডালৰ বহুত দিন মমডাল নজ্বলেহে নজ্বলে জ্বলাইছোঁ নজ্বলেহে নজ্বলে জ্বলিলে এইডাল এতিয়া মই এতিয়া এনেকৈ জ্বলাই লৈ পেলাই আপোনাক হেৰি কৰিব নোৱাৰোঁ মই এতিয়া এডাল থৈ লওঁ টেবুলত মই এতিয়া ভাবি পেলাই কি কৰোঁ এতিয়া মই আপোনালোকৰ আগত জ্বলাই মই হাঁচিয়াই দেখাম দেখিছেনে এতিয়া জ্বলাম মই দেখিছেনে আৰম্ভ হৈ গৈছে সেইটো জ্বলাই পেলাই মই হাঁচিয়াম এবাৰ হাঁচি আহিলে এবাৰ আহে নাহে নাজানো মই মোৰ কিন্তু অহা নাই এইটো মোৰ দেখোন হাঁচিয়ে অহা নাই নাজানো দেখিছে মই এইটো নাই মোৰ হাঁচিয়ে নাই অহা এইটো মই পুৰা জ্বলাই পেলাই দেখাই দিছোঁ কিন্তু অহা নাই জলকীয়াটো হেৰি নাই যদিও নাজানো কিন্তু মোৰ হাঁচিটো অহা নাই এতিয়া কি কৰিম কিছুমানে কিন্তু থাকিব নোৱাৰে তথাপি মই আৰু এবাৰ ভালকৈ জ্বলাই চাওঁচোন প্ৰথমবাৰ নহ'লে নেক্সট বাৰ আকৌ হয় এবাৰ ইমান দেৰি জ্বলাইছোঁ তথাপি নাই অহা নাহিলে এতিয়া আকৌ জ্বলাই চাওঁ যদি আহিবও পাৰে কিছুমানে কিন্তু এইটো গোন্ধটো ল'বই নোৱাৰে বহুত হাঁচি আহে মোৰ নাহেই হাঁচি খুব কম আহে কিন্তু হাঁচি আহিলে ভাল মানুহ ক্লিয়াৰ থাকে চাওক ইমান জ্বলাই দিছোঁ হাঁচি অহা নাই কাহে আহিলে হাঁচি নাহিলে তথাপি আপোনালোকৰ ৰিকুৱেষ্টটো মই পূৰা কৰি দিছোঁ দেখিলে ন মোৰ হাঁচি নাহিলে মোক এইটো ডিঙি হেৰি হৈ কাহে অহা নিচিনা কৰিলে আৰু মই সেইকাৰণে এতিয়া আৰু দ্বিতীয়টো নজ্বলাওঁ প্ৰথমতো মোৰ কাহা নিচিনাহে হৈ গ'ল আৰু ৰ'ব মই দ্বিতীয়টো হেৰি কৰি চাওঁ এতিয়া এইটো কৰি চাওঁ দ্বিতীয়টো কৰি জ্বলাই চাওঁ হাঁচিটো আহি ৰৈ গ'ল এতিয়া দ্বিতীয়টো এয়া দেখি জ্বলাই লওঁ এডাল দেখিছেনে এতিয়া আহিছে এয়া মই আৰু মই নোৱাৰিছোঁ মই এতিয়া হক কৰি দিছোঁ মোৰ পুৰা হাঁচি আহিছে মই বাপৰে পুৰা ডিঙিয়ে নাকে পুৰা ঝনঝনাই গৈছে বহুত কষ্ট দেই প্ৰথমতে হাঁচিয়ালোঁ তাৰপিছত জলকীয়া হেৰি কৰি আপোনালোকক মই হাঁচিয়াই মানে কাহি মানে অৱস্থা নাইকিয়া জানেই নহয় জলকীয়া শুকান জলকীয়া গুণটো কিমান ভয়ানক আপোনালোকৰ আগত পুৰা কৰি দেখালোঁ পুৰা হাঁচি আহি গ'ল মই মানে হেৰি কৰি দিবলৈ বাধ্য হৈ গ'লোঁ এতিয়াও আহি আছে হাঁচিটো ডিঙিটি চব খুখুৱাই গ'লগৈ আৰু এই জলকীয়াটো গোন্ধৰ কাৰণে বৰ ভয়ানক গোন্ধ হয় গোটেই ৰুমটোলৈকে একদম মানে গোন্ধটোৱে দৰজা হেৰি হৈ গৈছে আৰু যোনে গোন্ধ পাব চবেই কাঢ়িব আজি ভিডিঅ'টো মই ইমানতে শেষ কৰিছোঁ আপোনালোকৰ চাই চাগে ভাল লাগিলে আকৌ লগ পাম বেলেগ এটা ভিডিঅ'ৰ লগত তেতিয়ালৈকে বাই বাই আৰু আপোনালোকৰ ৰিকুৱেষ্ট মই পূৰা কৰি দিছোঁ